মন্মী চেফ মন্মী কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা বৰ ধুনীয়া কেকৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আপোনালোকে বনায়ো খুব ভাল পাব আৰু খায়ো খুব ভাল পাব, খুব উজু হয়। আচলতে নতুন বছৰ আহি আছে, লগতে খ্ৰীষ্টমাছ। এই সময়ছোৱাত দেশী বিদেশী বিভিন্ন ধৰণৰ ৰেচিপি কেক বজাৰত দেখিবলৈ পোৱা যায়, আৰু তেনেকুৱা ধৰণৰ এটা কেকেই মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ। এই কেকটো আচলতে ফৰেন কাণ্ট্ৰিবিলাকত যিখিনি মই ড্ৰাই ফ্ৰুইটছ ব্যৱহাৰ কৰিম সেইখিনি ৰামত 15 দিন তিয়াই প্ৰচেছ কৰি থয়। কিন্তু আমি বিদেশৰ ৰেচিপিটোকে নতুন ৰূপ দি পেলাই মই আমাৰ অসমীয়া পাকঘৰৰ যিকেইটা বস্তু আছে তাকেই মই ব্যৱহাৰ কৰি আপোনালোকক দেখুৱাম। তেন্তে বলকচোন মই এই কেকটো কেনেকৈ বনাওঁ চাব। কেকৰ বাবে মই দিছোঁ 1 কাপ গুড়। গুড়খিনি মই খুব সুন্দৰকৈ চকলিয়াই লৈছোঁ যাতে সোনকালে গলি যায়, আৰু মই ইয়াত দিছোঁ 1/2 কাপ কুহুমীয়া পানী। এইখিনি মই সুন্দৰকৈ গলাই লৈছোঁ গুড়খিনি। ইয়াত চাওক গুড়খিনি সুন্দৰকৈ গলি গৈছে, আৰু মোৰ গুড়খিনি চাফা, কোনো চেকিবৰ দৰকাৰ নাই। যদি আপোনালোকৰ লেতেৰা থাকে চেকি ল'ব। আৰু মই ইয়াত দিছোঁ 1/2 কাপ কমলা ৰস। এইখিনিও মই সুন্দৰকৈ মিলাই লৈছোঁ। আৰু এতিয়া মই দিছোঁ অলপমান খেজুৰ, মিঠা খেজুৰ শুকান, আৰু অলপ দিছোঁ খিচমিচ, কাজু আৰু ড্ৰাই খেজুৰ চুহুৰা বুলি যিটো কয়, আৰু অলপমান ডাব নাৰিকল। এইখিনি মই ইয়াত দিছোঁ আৰু মিলাই লৈছোঁ। আৰু এতিয়া মই এইখিনি 1 ঘণ্টাৰ বাবে ঢাকি ৰাখিম। মই আগতেই কৈছোঁ আপোনালোকক যে ফৰেন কাণ্ট্ৰিবিলাকত 15 দিন ৰামত জুবিয়াই থয়, আৰু মই অসমীয়া পাকঘৰৰ গুড়ত এইখিনি এনেকৈ প্ৰচেছ কৰিছোঁ। 1 ঘণ্টাৰ পিছত এইখিনি হৈ গ'ল, সুন্দৰকৈ কোমল হৈ গৈছে আৰু খুব ধুনীয়া এটা গোন্ধ আহিব ইয়াৰ পৰা। এতিয়া মই এখন চেকনি দিছোঁ আৰু ইয়াত 1.5 কাপ ময়দা দিছোঁ। ইয়াত 1 কাপ ময়দা দিছোঁ আৰু মই 1.5 চামুচ বেকিং পাউডাৰ দিছোঁ। এইখিনি মই এতিয়া সুন্দৰকৈ চেকি ল'ম। আপোনালোকক কিয় মই চেকি লৈছোঁ আগতেও কৈছোঁ যে বতাহ সোমাই আৰু কেকটো খুব কোমল হয়। এতিয়া মই এইখিনি ধুনীয়াকৈ মিলাই লৈছোঁ। এটা চাৰ্কুলত মই ধুনীয়াকৈ মিলাই লৈছোঁ। এইখিনি হৈ গৈছে মিলোৱা, আৰু ইয়াত মই দিম এতিয়া কণী। কণীটোক মই কেনেকৈ দিম আপোনালোকক দেখুৱাই দিছোঁ। আপোনালোকে জানেই যে মই ৰেঙনী গৃহিণী ছুপাৰষ্টাৰত গৈছিলোঁ, তাত মই টপ 10 হৈছিলোঁ, আৰু তাত 3 নম্বৰ ষ্টেপটোত আছিলে আমাৰ কণীৰ কুহুম কেনেকৈ পৃথক কৰিব লাগে। আৰু খুব কম সময়ত আমাক 20টামান কণী দিছিলে। এতিয়া মই আপোনালোকক তেনেকৈ কৰি দেখুৱাইছোঁ। হাতটো খুব ধুনীয়াকৈ ধুই ল'ব লাগে, হয় চেনিটাইজাৰ নহয় চাবোন দি ভালকৈ আপোনালোকে হাতটো ধুই ল'ব। আৰু এনেকৈ মই 3টা কণীৰ কুহুম দিছোঁ। কুহুমকেইটা মোৰ ফাৰ্মৰ, যথেষ্ট কালাৰটো হেতা। আপোনালোকে যদি ঘৰুৱা কণী পায় কেকৰ ৰংটো আৰু ধুনীয়া হ'ব। এইখিনি মই ইয়াত এতিয়া মিলাই লৈছোঁ সুন্দৰকৈ। এইখিনি মিলোৱা হৈ গৈছে আৰু মই ইয়াত এতিয়া খুব কম তেল দিম। হয় আপোনালোকে বাটাৰ দিব পাৰে, নহ'লে মই ৰিফাইন তেল দিছোঁ মাত্ৰ 4 চামুচ। এইখিনিও মই সুন্দৰকৈ মিলাই লৈছোঁ। এইখিনি মিলোৱা হৈ গৈছে। এতিয়া মই অলপমান ডালচেনি গুড়ি দিছোঁ আৰু অকণমান ইলাচি গুড়ি দিছোঁ। মই যিহেতু কিনা কোনো ফ্লেভাৰ ব্যৱহাৰ কৰা নাই, সেইকাৰণে ইলাচি আৰু ডালচেনি গুড়ি দিছোঁ। এইখিনিও মিলোৱা আমাৰ হৈ গৈছে। এতিয়া মই এটা কেকৰ বাতি লৈছোঁ, অকণমান ৰিফাইন তেল দিছোঁ আৰু এইখিনি মই সুন্দৰকৈ সানি লৈছোঁ। কোনো বাটাৰ পেপাৰ ব্যৱহাৰ নকৰাকৈ মই আপোনালোকক কেকটো সুন্দৰকৈ বনাই দেখুৱাম। তেল সনা হৈ গৈছে আৰু অলপমান মই ময়দা দিছোঁ।
আৰু ময়দাখিনি মই ঘূৰাই ঘূৰাই যিখিনি তেল সানিছিলোঁ তাত ধুনীয়াকৈ লগাই লৈছোঁ। এতিয়া মই কেকৰ মিশ্ৰণখিনি কেকৰ বাতিটোত দি দিছোঁ। খুব ধুনীয়া হয় এই কেকটো খাবলৈ আৰু খুবেই উজু, আপোনালোকে ট্ৰাই কৰিব, খুবেই ভাল পাব। এতিয়া মই এইটো অকণমান থুকৰিয়াই দিছোঁ যাতে এয়াৰ গেপটো নাইকিয়া হয়। এখন কেৰাহী গৰম কৰি থৈছোঁ গেছত, দেখিছে কেৰাহীখন যথেষ্ট গৰম হৈছে আৰু মই গেছটো কম কৰি দিছোঁ। এতিয়া কেকৰ বাতিটো ইয়াত বহাই প্ৰায় মই 30-40 মিনিটমান ঢাকি ৰাখিম। মই প্ৰায় আধা ঘণ্টাৰ পিছত চেক কৰিছোঁ, আপোনালোকে চাওক কেকটো সুন্দৰ হৈছে আৰু এডাল টুথপিক খুচি পেলাই মই আপোনালোকক দেখুৱাই দিছোঁ, সুন্দৰকৈ চাফা হৈ আহিছে, মানে কেকটো আমাৰ সিজি গৈছে। এতিয়া কেকটো মই নমাই আপোনালোকক কাটি দেখুৱাম। চাইডকেইটা এনেকৈ এৰুৱাই দিছোঁ, আপোনালোকে চাবচোন বাটাৰ পেপাৰ ব্যৱহাৰ নকৰাকৈ কেকটো খুব ধুনীয়াকৈ ওলাই আহে। কেকটো ধুনীয়াকৈ ওলাই আহিছে, কিমান ধুনীয়া য়েল্ল' কালাৰ হৈছে নহয়নে? আচলতে কণীটো যদি লোকেল কণী ব্যৱহাৰ কৰে আপোনালোকে আৰু ধুনীয়া কালাৰ আহিব। এতিয়া মই অকণমান ফল মূল দি পেলাই কেকটো সজাই দিছোঁ। মই সাধাৰণভাৱে সজাইছোঁ, কেক সজোৱা হৈ গ'ল। এতিয়া মই আপোনালোকক কেকটো কাটি দেখুৱাম, এবাৰ ট্ৰাই কৰি চাব, খাই সঁচাকৈ আপোনালোকে খুবেই ভাল পাব। বজাৰৰ খ্ৰীষ্টমাছ কেক বা এই সময়ত ওলোৱা কেকতকৈ আপুনি নিজে বনোৱা কেকটো কিমান সোৱাদ হয়। এইটো চব মই আপোনালোকক কাটি দেখুৱাইছোঁ, কাটোতেই গম পাইছে চাগে কেকটো কিমান কোমল হৈছে। আৰু মই আপোনালোকক অলপ টিপিও দেখুৱাইছোঁ, খুব কোমল হৈছে আৰু খাবলৈকে অত্যন্ত ধুনীয়া হয়। এবাৰ ট্ৰাই কৰি চাব আপোনালোকে, আৰু যদি ভাল পায় মোক কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব। আজি যদি মোৰ এই কেকৰ ৰেচিপিটো আপোনালোকে ভাল পালে তেন্তে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু যিসকল নতুন দৰ্শক মোৰ চেনেল চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালেই পাই যায়। তেন্তে আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে। ধন্যবাদ।